জরতকে বেছি মোৰ ইমান গা বিষ হল আনকি এই আঙুলি ফাকবোৰত মানে মাজতো ইমানে বিষ ভৰিৰ মানে মাংস চাংস গোটেই একদম মানে যেনেকৈ যে পৰি গ'ব তেনেকুৱা ফিলিংছ আছে একদম চুলি আগৰ পৰা ভৰি আঙুলি আগলৈকে বিষ অত্যাধিক বিষ মানে বিষত মই উঠিব পৰা নাই তথাপি নুঠাকে থকা নাই তথাপিতো মই একো কৰা নাই টোটেলি ৰেষ্ট শুয়ে আছোঁ যেতিয়া মন গৈছে তেতিয়া শুয়ে আছোঁ বাচ্চাৰ লগতো একো টাইম স্পেণ্ড কৰিবলৈ কালি নহ'ল তথাপিতো মোক আৰু কালি খুব গৰম হৈ আছিলে পোৱালিকেইটা মূৰত কালি বহুত বেছি লাগি আছিলে চ' মোৰ ভয় লাগিছিলে কিজানি মোৰ গা টেম্পাৰেচাৰটো ইমানেই গৰম হৈছে তেহেঁতলৈ হৈ যায় আজি বহুত বেটাৰ ফিল কৰিছোঁ আজি গা বিষ তেনেকৈ নাই ইমান নাই তাকে বুলি ভাবিলোঁ আজি ব্লগটো ষ্টাৰ্ট কৰিলোঁ কালি ছেটাৰডে আছিলে কালি কোনো ব্লগ মই ষ্টাৰ্ট নকৰিলোঁ কাৰণ মই কণ্টিনিউ কৰিব পৰা অৱস্থাত নাছিলোঁ সেইকাৰণে তেনেকৈ থ'লোঁ কালি কিন্তু ৰাতি মই ব্লগ এটা এডিটিং কৰি 12টামান বজাত পাব্লিক কৰিছোঁ কাৰণ টোপনি যোৱা নাছিলে আৰু সেইকাৰণে ব্লগটো এডিটিং কৰি পাব্লিছ কৰিছিলোঁ আৰু চকু পতালৈকে ইমানেই বিষ আছিলে আজিও বিষ আছে তথাপিতো মই ভেকচিন লৈ মানে ফাৰ্ষ্ট ভেকচিন লৈ আজৰি হ'লোঁ ছেকেণ্ড ড'জটো আছে আৰু সেইটোলৈ অলপ টাইম আছে আৰু আজি বতৰটো এতিয়া হ'ল বৰষুণ দি আছে দিনত দিনত ইমানেই ভাল আছিলে বতৰটো মানে আৰু এতিয়া 12:30টামান বাজিছে হঠাৎ বৰষুণ আহিলে মানে ইমানেই ৰ'দ দি আছিলে বৰষুণ হোৱাৰ কোনো চান্সেই নাছিলে হঠাৎ আহিলে কাপোৰ কানিবোৰ লৰালৰিকৈ ভৰালোঁ গোটেই তিতিলে চুটি তুলি চব তিতি আছে তাতে আজি পাউডাৰ সেন্দুৰ লৈছিলোঁ অলপ ঘপি যোৱাৰ নিচিনা হ'ল আৰু ভণ্টিয়ে মই মিলি পেলাইনি ভৰালোঁ মই আশা মায়ে ৰ'দত দিছিলে এইকেইটা তাই ভৰালে মই পাহৰিয়ে গৈছিলোঁ মায়ে কৈছে ভৰালি আছে আৰু মোক কোনো নহয় মই ভৰোৱা নাই ভণ্টিয়ে ভৰালে মানে বাখৰে ভৰালে আৰু ভণ্টিৰ নামটো বাখৰ সেইকাৰণে বাখৰ বুলি কৈছোঁ তাই এইটো ভিডিঅ'টোত যদি নামটো শুনে তেতিয়াহ'লে মোক অৱস্থা বেয়া কৰি দিব তথাপিতো একো নাই যাৰ নাম যি আৰু আচলতে তাইক মৰমত মতা নাম সেইকাৰণে আৰু পোৱালিকেইটাটো শুই আছে এতিয়া তাহাঁতি খালে কৰিলে অকল বাকী এযোৰ খাবলৈ মই খাম এতিয়া মই চাহৰ লগত হেভিকৈ কিবা এটা ল'লোঁ সেইকাৰণে আমি খাবলৈ মনটো থকা নাই আৰু আচলতে খাবলৈ টেণ্ডেঞ্চিটো নাথাকে কালি মাংস মায়ে ৰাতি বনালে মানে আমি ষ্ট্ৰে আনিলে চ' মই মাংসৰ কাৰণে কাইলৈ ৰাতি ভাত খাব পাৰিলোঁ বাৰু অলপ এনেও ভাত কেইটামান খাওঁ কিন্তু দিনত খাব নোৱাৰিলোঁ সেইকাৰণে আজি খাবলৈ চলে মনেই যোৱা নাই তথাপিতো খাব লাগিব কেইটামান কিন্তু মোক কিবা এটা হ'লে ভাত খাবলৈ কিবা মনেই নাযায় আপোনালোকৰ কাৰ কাৰ তেনেকুৱা হয় ক'ব কমেণ্টত ঠিক আছে তেতিয়াহ'লে আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ এনেদৰে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু পোন প্ৰথমভাৱে মোৰ চেনেলটো ভিজিট কৰিছে যদি প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ মোৰ আপোনালোকৰ ছাপৰ্টৰ বহুত প্ৰয়োজন আছে চ' প্লিজ ছাপৰ্ট কৰিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে আৰু আজি মাহীকে ভাগিনীয়ে দুটাক ছাৰপ্ৰাইজ দিব তাই বহুত দিনৰ পৰা কৈ আছিলে কিবা এটা আৰু আজি ফাইনেলি কামটো হ'লগৈ
কিন্তু ভাগিনে কিটা যে আছে পুই তেতি পুইটি সারপ্রাইজটো দেখি কি রিয়েক্ট করে আপোনালোকক দেখাম বাৰু চাই থাকিব ভিডিওটো আগলৈকে আৰু ভাগিনে দুটাক মাহেকে কি সারপ্রাইজ দিলে সেইটো আপোনালোকে ভিডিওটো আগত চাই থাকিলে কন্টিনিউ করলে নিশ্চয় গম পাব তেতিয়া ভিডিওটো চাই থাকিব গাড়ি ভাল লাগিছেনে হাঁহিছে চোৱা সেইখন চাইছে এইখন চাইছে একে যোৱা আগলৈ যোৱা এখন উঠিবা নি এখন ভাজিব প্ৰথমতে উঠক পাছলৈ হা হা পাছলৈ বেগ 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 খোৱা বেগ খোৱা উঠিবা নে তোমাৰ গাড়ী এখন এখন দাদাই খেলি আছে আহা তুমি আহা বহিবা আহা আহা ইয়াত
এইটো এতিয়া লাইনত আহিবে গানটো হব আপা
এতিয়া 8:30 বাজিছে, 8:35 হৈছে আৰু পোৱালিকেইটা খুলে তেতিয়া 7টা বজাতে খুলে, তেতিয়া খোৱা 1.5 ঘণ্টা হৈ গ'ল। আমাৰো আজি ডিনাৰ হৈ গ'ল, খালি মানে খোৱা হোৱা নাই, বনোৱা হৈ গ'ল, খাম আৰু 9টামান বাজি লওক। আৰু আজি বিশেষ একো ব্লগিং কৰিবলৈ নহ'লে, কাৰণ গাটো তথাপিতো ইমান ভাল হোৱা নাই, ভাবিলোঁ মোবাইলটোৰ লগত বেছি খেল নকৰাটো ভাল হ'ব, মূৰটো অলপ ঘূৰাই থকা নিচিনা হৈছে, এতিয়াও সেইটো ফিলিংছ আছে, তথাপিতো ভাবিলোঁ অকণমান অন কৰি লওক কেমেৰাটো, সেইকাৰণত একো নহয়, আচলতে বেছি প্ৰেছাৰ দিব পৰা নাই, অলপ ল' ফিল হৈ আছে, সেইকাৰণে আচলতে তেনেকুৱা হৈছে, সিমানেই। সেইটো চাগে কাইলৈলৈকে ভাল হৈ যাব পাৰে, সেইটো ষ্টেপ বাই ষ্টেপে ভাল হয়, যিকোনো ধৰণৰ বেমাৰেই হওক বা যেনেকুৱা ধৰণৰ যিয়ে নহওক, আৰু ভেকচিন ল'লেতো এইবোৰ মামুলি, মূৰ বিষ, গা বিষ, তাত এখন বেনাৰত যেতিয়া ল'বলৈ গৈছিলোঁ ভেকচিন দুটা কথাত এখন বেনাৰ লগাই থৈছে যে কেইটামান প্ৰব্লেম হ'বই, তাৰ মাজতে কেইটামান মোৰো হৈছে বা মোৰ লগত লোৱা সকলোৰো হৈছে, ওচৰতে আৰু এজনীয়ে লৈছিলে, তাই কি হৈছে নাজানো, মে বি বিষ চিষ কিবা হৈছে চাগে, তেনেকুৱাই আৰু, উপায় নাই, তথাপিতো ল'বই লাগিব, নল'লেতো নহ'ব, সেয়াই আৰু। ঠিক আছে, তেতিয়াহ'লে আজি ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে প্লিজ ভিডিঅ'টোত লাইক কৰিব, চেনেলটোত পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে যদি আৰু আপোনালোকে চেনেলটোত যদি প্লিজ ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি ল'ব, কাৰণ ছাবস্ক্রাইবাৰ বহুত কম হৈ আছে, যিমান মানুহে মোৰ চেনেলটো ভিজিট কৰিছে সিমানখিনিয়ে ছাবস্ক্রাইব কৰা নাই, প্লিজ আধা সংখ্যক লোকেতো চেনেলটো ছাবস্ক্রাইব কৰক যদি চেনেলটো ভিজিট কৰিছেই, আৰু ভিডিঅ'বোৰ ভাল লাগিলে বেয়া লাগিলে কমেণ্ট কৰিব, তেতিয়া মোৰ ভাল হ'ব আকৌ ভিডিঅ'বোৰ ডেভেলপ কৰাত, চ' প্লিজ কমেণ্ট কৰিব। ঠিক আছে, অন্য এটা ভিডিঅ' বা ব্লগত লগ পাম, আজিৰ ভিডিঅ'টোৰ বাবে বিদায় মাগিছোঁ, বাই বাই, গুড নাইট।